Hello everyone. আজি আমাৰ মাজত আছে Neelofar. আজি তুমি আমাক কি বনাব শিকাবা? আজি মই বনাম চিকেন থুকপা। Okay, first চিকেন থুকপাৰ কাৰণে আমি কি বনাম? প্ৰথমতে স্টাৰ্টিং আমি কৰিম চিকেনৰ আমি ষ্টকটো বনাই লম। Okay. সো আমি এতিয়া পেনটো হিট কৰি লৈছো অলপমান। তো স্টাৰ্টিংত আমি পানী দিম। তাৰপিছতে আমি এয়া লৈছো চিকেন। ইয়াতে চিকেন এড কৰি দিম। চিকেন কিটা ডাঙৰ ডাঙৰ পিচটাই দিম না সৰু সৰু? ডাঙৰ দিব পাৰে সৰু দিব পাৰে। তাৰপিছত আমি দিম ইয়াতে পানীটো গৰম হ'ব দিম না নে? নাই গৰম নহতে দি দিব পাৰে। আৰু অলপমান জিঞ্জাৰ দি দিছো। আৰু অলপমান সল্ট 1/4 টিস্পুন। এটো আমাৰ এতিয়া চিকেন ষ্টক ৰেডি হ'ব। কিমান মিনিট বইল কৰিব লাগিব আমি? আপোনাৰ ধৰক 45 মিনিটস। তো এতিয়া আমাৰ চিকেন ষ্টকটো ৰেডি হৈ গৈছে অলমোস্ট। এতিয়া আমি বাকিখিনি ষ্টাৰ্ট কৰিম। তো আমি এতিয়া থুকপা চুপটো ৰেডি কৰিম। স্টাৰ্টিংতে আমি অইল দিম অলপমান। কিমান চামুচ অইল দিছা? ইয়াতে আপোনাৰ 30 ml দিছো মই। অলমোস্ট আমাৰ অইলটো হিট হৈ গৈছে। তো স্টাৰ্টিংতে আমি দিম গাৰ্লিক যাতে ফ্লেভাৰটো ওলাই। ফাৰ্স্ট গাৰ্লিক ন? ফাৰ্স্ট গাৰ্লিক চপড। তাৰপিছতে আপোনাৰ জিঞ্জাৰ। এতিয়া আমি দিম ইয়াতে অলপমান পিঁয়াজ। অনিয়ন চপ কৰা অলপমান দিম। আপোনালোকে হিটটো অলপমান কমাই ল'ব যেতিয়া সতে কৰিব। এতিয়া দিম ইয়াত কোৰিয়েণ্ডাৰ ষ্টেম। আৰু চিলিজ। ইয়াত এতিয়া অলপমান আমি চিকেন ষ্টক এড কৰি দিম। তাৰ লগতে আমি টমেটো এড কৰি দিম। এতিয়া ইয়াত আমি অলপমান মছলা এড কৰিম। এটো কি মছলা? এটো আপোনাৰ মই 1/4 স্পুন আপোনাৰ গৰম মছলা দিছো। অলপমান আমাৰ ইণ্ডিয়ান টুইষ্টটো আছে। টোটালি মানে চাইনিজ নহয়। চাইনিজ মানে টিবেটান হেয়াৰটো নৰ্মেল থাকে। আৰু এটো আপোনাৰ জিৰা গুৰি দিছো অলপমান 1/4। তাৰপিছতে আপোনাৰ আহি যাব টাৰ্মাৰিক 1/4 স্পুন মই টাৰ্মাৰিক দিছো ইয়াতে। অলপমান ব্লেক পেপাৰ 1/4 স্পুন। আপোনাৰ ধৰক চাইনিজটোত ইমান এইবিলাক নাথাকে, স্পাইচ নাথাকে। তুমি ইয়াত মানে ইণ্ডিয়ান টুইষ্ট দিছা। এতিয়া আমি ভেজিটেবলবোৰ দিম নে? নাই আমি এতিয়া আকৌ যিমানখিনি আমাৰ চিকেন ষ্টক আছিলে বাকি এইখিনি দিয়াৰ পিছত এটা বইল আহিব। যেতিয়া বইলটো আহিব তেতিয়া আমি ভেজিটেবলছখিনি এড কৰি দিম। তো এতিয়া আমাৰ অলমোস্ট এইখিনি হৈ গ'ল। তো এতিয়া আমি ইয়াতে চিকেন ষ্টকছখিনি এড কৰি দিম।
এতিয়া যিহেতু চুপটোৰ বইল আহি গৈছে তো আমি ইয়াতে ষ্টাৰ্টিঙত এড কৰিম কেৰেট, ইয়াত অলপমান কেপচিকাম, ইয়াত এতিয়া অলপমান মই হট ৱাটাৰ এড কৰি দিছোঁ। ৱাটাৰটো এড কৰিলে আপোনালোকৰ নিমখটো মানে টেষ্টটো কমিও যাব পাৰে, চ' আপোনালোকে নিজৰ টেষ্ট কৰি পেলাই নিজৰ হিচাপত আপোনালোকে চল্টটো দি ল'ব পাৰে। এতিয়া আমি ইয়াত যিখিনি চিকেন ষ্টকত চিকেনখিনি আছিল সেইখিনি চিকেন আমি ইয়াতে এড কৰি দিবা। চিকেনখিনি সৰু সৰুকৈ কাটি ল'লা ন? এতিয়া আমি ইয়াতে কেবেজটো এড কৰি দিম যাতে ভেজিছখিনিৰ মানে ক্ৰাঞ্চিনেছটো থাকে। তাৰপিছত আমি ইয়াত অলপমান ভিনেগাৰ এড কৰি দিম। ভিনেগাৰ আৰু সয়া সচ মিক্স নে? এইটো ভিনেগাৰ? এইটো ভিনেগাৰ হয়, এইটো ৰেড ভিনেগাৰ হয়। ওকে। 1 টিস্পুন, টেষ্টটো ভাল আহে। ৰেড ভিনেগাৰ। সয়া সচ আপোনালোকে দিব পাৰে, কিন্তু মই ইমান প্ৰিফাৰ নকৰোঁ, ভাল নালাগে কাৰণে মই দিয়া নাই। আৰু ইয়াত অলপমান আজিনামোটো 1/4 স্পুন। এতিয়া অলমোষ্ট আমাৰ চুপটো ৰেডি হৈছে ন? আমি চাৰ্ভ কৰি পেলাই খাব পাৰোঁ আৰু। এইখিনি যিহেতু আমাৰ অলমোষ্ট ৰেডি হৈ গ'ল, তো আমি এতিয়া ইয়াৰ কাৰণে এটা চাটনি বনাম। ওকে। কিহৰ চাটনি বনাম আমি? এইটো আমাৰ টমেট'ৰ হ'ব, মানে চাটনিটো ইয়াৰ লগতে খায় আৰু আপোনালোকৰ ম'মৰ লগতো খায়, কিন্তু ইয়াৰ লগতো মানে প্ৰিফাৰ কৰোঁ। ওকে, টমেটো চাটনি। ওকে। তো এতিয়া আমি বিলাহী চাটনিটো বনাম। ওকে। তো ফাৰ্ষ্ট অফ অল আমি ইয়াতে দিম অলপমান অইল। 1 চামুচমান দিছানে বাৰু? 1 চামুচ নহয়, ইয়াত 20 ml মান আছে। ওকে। এতিয়া আমাৰ অইলটো হিট হৈ গ'ল অলমোষ্ট, তো আমি এতিয়া ইয়াতে দিম আপোনাৰ গাৰ্লিক আৰু চিলি। গাৰ্লিক ইয়াতে মই 4টা দিছোঁ। নহৰু আৰু জলকীয়া ন? নহৰু আৰু জলকীয়া। এতিয়া অলমোষ্ট আপোনালোকে দেখিছে গাৰ্লিকটো গল্ডেন ব্ৰাউন হৈ গৈছে, তেতিয়া ইয়াক ওলাই দিব। আমি এতিয়া ইয়াতে টমেটোজ এড কৰি দিম। এতিয়া আমাৰ অলমোষ্ট বিলাহীটো ফ্ৰাই হৈ গ'ল, এতিয়া আমি ইয়াত নমাই দিম। এতিয়া আমি বিলাহী চাটনিটো ৰেডি কৰিম। নৰ্মেলি আপোনালোকে মিক্সাৰ গ্ৰাইণ্ডাৰতো পাৰে, কিন্তু মই জাষ্ট এইটো চপাৰটোত দিছোঁ আৰু। এনে ৰাফ ৰাফ থাকিব অকমান। ইয়াত আমি অলপ সল্ট এড কৰি দিম, 1/4, আজিনামোটো 1/4, অলমোষ্ট আমাৰ চাটনি ৰেডি হৈ গ'ল।